কর্ণাটকত বৃহৎ ভূমি কেলেঙ্কারি। এই ভূমি কেলেঙ্কারিত নাম হাঙুর খাইছে কর্ণাটকৰ মুখ্যমন্ত্রীৰ। জ্যেষ্ঠ কংগ্রেস নেতা তথা কর্ণাটকৰ মুখ্যমন্ত্রী সিদ্ধারামায়াৰ বিৰুদ্ধে গোচৰ চলোৱাৰ অনুমতি ৰাজ্যপাল থাৱৰচান্দ গেহলটৰ। মাইসুরৰ আর্বান ডেভেলপমেন্ট অথরিটি চমুকৈ NUDAত ভূমি আবন্তনত হোৱা অনিয়মৰ বাবে মুখ্যমন্ত্রী সিদ্ধারামায়াৰ বিৰুদ্ধে গোচৰ চলোৱাৰ অনুমতি দিলে ৰাজ্যপালে। NUDAত সংঘটিত ভূমি কেলেংকাৰীৰ বিৰুদ্ধে সিদ্ধারামায়া আৰু তেওঁৰ পৰিয়ালৰ সদস্যসকলৰ বিৰুদ্ধে ৰাজ্যপালৰ ওচৰত অভিযোগ দাখিল কৰিছিল সমাজকর্মী প্ৰদীপ কুমাৰ, টি জে আব্রাহাম আৰু স্নেহাময়ী কৃষ্ণাই। এই অভিযোগৰ ভিত্তিত ৰাজ্য চৰকাৰৰ পৰা স্পষ্টীকৰণ বিচাৰিছিল ৰাজ্যপাল থাৱৰচান্দ গেহলটে। কিন্তু ৰাজ্য চৰকাৰৰ উত্তৰত সন্তুষ্ট নহৈ মুখ্যমন্ত্ৰী সিদ্ধারামায়াৰ বিৰুদ্ধে গোচৰ চলোৱাৰ অনুমতি দিলে ৰাজ্যপালে। উত্থাপিত অভিযোগ অনুসৰি মুখ্যমন্ত্ৰী সিদ্ধারামায়াৰ পত্নীৰ নামত 14টা ফ্লেট অবৈধভাৱে NUDAত আবণ্টন দিয়া হৈছিল। সিদ্ধারামায়ার পত্নী বি এম পার্বতীর নামত NUDAত ভূমি আবন্টন দিয়াত রাজকোষৰ 45 কোটি লোকসান হয়েছিল। রাজ্যপাল থাৱৰচান্দ গেহলটে মুখ্যমন্ত্রী সিদ্ধারামায়ার বিরুদ্ধে গোচর চলার অনুমতি দিয়ার পিছত কর্ণাটকের মুখ্যমন্ত্রীর প্রথমটো প্রতিক্রিয়া। The entire cabinet is with me. The government is with me. All Congress MLAs are with me. MLCs are with me. মুখ্যমন্ত্রীৰ বিৰুদ্ধে ৰাজ্যপালে গোচৰ চলোৱাৰ অনুমতি দিয়া কাৰ্যৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে কংগ্ৰেছ। কংগ্ৰেছৰ মতে কৰ্ণাটক চৰকাৰ অস্থিৰ কৰাৰ ষড়যন্ত্ৰ এয়া। So we feel that it is purely unconstitutional against the law. There is a strong government headed by Mr. Chief Minister Siddaramaiah ji in the entire country. It is one of the biggest state. Where the second time a backward class leader has been elected, they are trying to destabilize by using the governor's office. It is unfortunate. BJP's मते कर्नाटकर मुख्यमंत्री मुखा खोल खाले। देखिए 2004 में सिद्धरमैया जी की धर्मपत्नी पार्वती जी, उनके भाई ने लगभग 3.16 एकड़ जमीन केशरी नामक के गांव है मैसूरू में, वहां उन्होंने खरीदा था। 2005 में इसकी जो मालकिन वो पार्वती जी बनी थी, जो धर्मपत्नी है सिद्धरमैया जी की। बाद में खैर ये मालूम पड़ा कि ये लैंड ट्रांसफर डील हो ही नहीं सकता था क्योंकि ये दलित की भूमि थी। द होल करप्शन इनफैक्ट गोज अप टू अबाउट 3,000 to 4,000 crore रुपीज। जी न कर्णाटक मुख्यमंत्री भूमि केलेंकारीर विरुद्धे राज्यपाले गोचर चलार अनुमति दियार पिछते धुमुहार सृष्टि होइसे कर्णाटक राजनीतित। नेशनल डेस्क रिपोर्ट, प्रतिदिन टाइम।